নমস্কাৰ, স্তুতি গোস্বামী নামৰ চেনেলটোলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ বেঙেনাৰে ৰন্ধা ইলিছ মাছৰ এটা ৰেচিপি। ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিলোঁ। আৰু আপোনালোকে যদি প্ৰথমবাৰৰ কাৰণে মোৰ চেনেলটো চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি লয় যেন। এতিয়া আহক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এই ৰেচিপিটো ৰান্ধিবৰ কাৰণে মই তিনিটা বেঙেনা লৈছোঁ আৰু বেঙেনাকেইটা ভালদৰে ধুই এনেকৈ সৰু সৰুকৈ কাটি ল'লোঁ। লগতে দুটা মিডিয়াম চাইজৰ আলু এনেকৈ সৰুকৈ কাটি লৈছোঁ, লগত এটা পিঁয়াজ লৈছোঁ আৰু দুটা কেঁচা জলকীয়া। ইয়াতে মাছ ইলিছ মাছ আছে আৰু মাছখিনি মই নিমখ হালধি ভালদৰে সানি লৈছোঁ। লগত এটা মছলা প্ৰস্তুত কৰিছোঁ, তাৰ কাৰণে দিছোঁ আধা আন্দাজমতে হালধি, এচামুচ জিৰা পাউডাৰ আৰু এচামুচ ধনিয়া পাউডাৰ। আৰু গোটেইখিনি মই অকণমান পানী দি এটা মিক্সাৰ বনাই ল'ম। আপোনালোকে ইচ্ছা কৰিলে ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিব পাৰে। মই জ্বলা খোৱা মানুহ নাই কাৰণে মই জ্বলাটো ইয়াতে ব্যৱহাৰ কৰা নাই। এতিয়া এটা কেৰাহী গেছৰ ওপৰত তুলি তাতে দিছোঁ অকণমান মিঠাতেল। আৰু মিঠাতেলখিনি গৰম হোৱাত বেঙেনাখিনি প্ৰথমে মই অকণমান নিমখ হালধি সানি গল্ডেন ব্ৰাউন হোৱাকৈ ভাজি ল'ম। বেঙেনা ভাজিবটো সকলোৱে জানেই, কিন্তু বেঙেনা ভজা দেখুৱাম। আৰু এনেকৈ মই বেঙেনাখিনি ৰঙচুৱা হোৱাকৈ ভাজি ল'লোঁ আৰু এয়া মোৰ বেঙেনা ৰঙচুৱা হৈ গ'ল। এইখিনি মই এতিয়া তেলৰ পৰা উঠাই ল'ম। মোৰ বেঙেনাখিনি তেলৰ পৰা উঠাই হৈ গ'ল। এতিয়া মই আলু কেইপিচো অকণমান নিমখ হালধি সানি এনেকৈ ৰঙচুৱা হোৱাকৈ ভাজি ল'ম। আলুখিনি সিজিব নালাগে, জাষ্ট ৰঙচুৱা হ'লেই হ'ল। এয়া মোৰ আলুখিনি ৰঙচুৱা হৈছে আৰু আলুখিনিও মই বেঙেনাখিনিৰ লগতে একেলগে তেলৰ পৰা উঠাই ল'লোঁ। আৰু এতিয়া মই নিমখ হালধি সানি যিখিনি মাছ ৰাখিছিলোঁ সেয়া ইয়াতে ভাজি ল'ম। আপোনালোকে এইটো ৰেচিপিটো ডিচাইড কৰিলে মাছখিনি নভজাকৈ কেঁচাকৈও বনাব পাৰে, কিন্তু মই অকণমান সময় ভাজি ল'ম। পূৰা নাভাজোঁ, সিজাকৈ আধা সিজাকৈ মই মাছখিনি ভাজি লৈছোঁ। এয়া মোৰ মাছখিনিও ভাজি হৈ গ'ল আৰু এয়াও মই তেলৰ পৰা উঠাই ৰাখিলোঁ। মাছ ভাজিব সকলোৱে জানে গতিকে দেখুৱা নাই আৰু। আৰু অকণমান ৰঙচুৱাহে কৰিছোঁ, আধা সিজা কৰিছোঁ। এতিয়া এইখিনি তেলতে মই দিলোঁ আধা চামুচ ক'লা জিৰা আৰু ক'লা জিৰাখিনি অকণমান সময় ভাজি ল'লোঁ। ক'লা জিৰাখিনি ভাজ খোৱাত যিটো মই পিঁয়াজ লৈছিলোঁ সেয়া ইয়াতে মিহিকৈ কাটি দি দিলোঁ। আৰু পিঁয়াজখিনিও মই অকণমান ৰঙচুৱা হোৱাকৈ ভাজি ল'ম। পিঁয়াজে কালাৰটো চেঞ্জ কৰিব লাগিব, সিমানখিনিলৈকে পিঁয়াজটো ভাজিব লাগিব, নহ'লে পানী দিলে এইখিনি বগা ঠেলঠেলীয়া হৈ থাকিব। আৰু এয়া মোৰ পিঁয়াজৰ ৰং সলনি হৈছে, পুনৰ এবাৰ মই ভালকৈ লৰাই লৈছোঁ। আৰু এতিয়া মই যিটো মছলাৰ পেষ্ট তৈয়াৰ কৰি লৈছিলোঁ ঘোলটো, সেইটো ইয়াতে দি দিম। ইয়াত আছে হালধি, জিৰা পাউডাৰ আৰু ধনিয়া পাউডাৰ। আৰু মছলাখিনিয়ে তেল এৰা নেৰালৈকে মই এইখিনি ভাজি ল'ম। এয়া মছলাৰ পৰা তেল বিৰিঙি উঠিছে, পুনৰ এইখিনি মই ভালদৰে এবাৰ লৰাই লৈছোঁ। এয়া মোৰ মছলাখিনি ভাজি আচলতে হৈ গ'ল। এতিয়া মই যিখিনি বেঙেনা আৰু আলু ৰঙচুৱাকৈ ভাজি ৰাখিছিলোঁ সেয়া ইয়াতে দি দিম। বেঙেনা আৰু আলু ইতিমধ্যে ৰঙচুৱাকৈ ভাজিছোঁৱেই আৰু পানী দিয়াৰ পাছত সিজিবই, আৰু বেঙেনা সিজিবলৈনো কিমান সময় লাগে। গতিকে মই এইখিনি ইমান বেছি সময় নাভাজোঁ, অকল পিঁয়াজ আৰু মছলাখিনিৰ লগত ভালকৈ সান খোৱাকৈ এইখিনি মই অকণমান লৰাই লৈছোঁ। আপোনালোকে বাৰু ইলিছ মাছ এনেদৰে বেঙেনাৰ তেল জোলটো খাইছেনে? এইটো বেংগলীৰ এটা ফেমাছ ৰেচিপি হয়। তেওঁলোকে খালি আলু আৰু পিঁয়াজটো ব্যৱহাৰ নকৰে, মই নিজৰ ষ্টাইলত বনাইছোঁ কাৰণে আলু আৰু পিঁয়াজ দি দিলোঁ। আৰু এয়া মোৰ গোটেইখিনি ভাজি হৈ গ'ল। এতিয়া মই ইয়াতে দিছোঁ আন্দাজমতে গৰম পানী। এই আঞ্জাটোত পানী বেছিকৈ দিলেও ভাল নালাগে, কিন্তু আমাৰ ঘৰত আকৌ মাছৰ আঞ্জা হ'লে বেলেগ দালি চালি নাখায় আৰু একেবাৰে সানিও নাখায়, অকণমান বেছিকৈয়ে লাগে। সেইকাৰণে মই অকণমান পানী বেছিকৈ দিছোঁ। বেংগলীসকলে ইমান পানী নিদিয়ে, পুৰা তেল তেল হৈ থাকে এই ৰেচিপিটো। এই ভিডিঅ'টো মই ইউটিউবৰ বেলেগ বেংগলী চেনেলৰ ভিডিঅ' চাইয়ে বনাইছোঁ, মোৰ নিজা নহয় এইটো। এয়া মই পানী দিয়া হৈ গ'ল আৰু ইয়াতে মই দিছোঁ এতিয়া আন্দাজমতে নিমখ। মই আগতে নিমখ দিয়া নাই আৰু এতিয়া মই যিখিনি মাছ ভাজি ৰাখিছিলোঁ সেয়া ইয়াতে দি দিম। মাছটো অলপ সময় উতলিব লাগিব কাৰণ সম্পূৰ্ণ সিজাকৈ মই ভজা নাছিলোঁ, আধা সিজাকৈহে ভাজিছিলোঁ। আৰু প্লেটত থকা মাছ ভজাৰ তেলকণো দি দিছোঁ। এয়া আঞ্জা পূৰা বকবকাই উতলি আছে হাই টু মিডিয়াম ফ্লেমত, মই এবাৰ লৰাই লৈছোঁ। আৰু লগতে উতলি থাকোঁতেই দিছোঁ মই ইয়াতে কেঁচা জলকীয়া। আপোনালোকে ইচ্ছা কৰিলে আৰু জলকীয়া দিব পাৰে কাৰণ অকণমান জ্বলা হ'লেহে আঞ্জাটো খাবলৈ ভাল লাগে।
আমাৰ জ্বলা নাখায় কাৰণে মই দিয়া নাই। কেঁচা জলকীয়া এনেকৈ গোটাকৈ দিলে জ্বলাটো ওলাই নাযায়, সেইকাৰণে দিছোঁ আৰু। আৰু এনেকৈ আঞ্জাখিনি মই মিডিয়াম টু হাই ফ্লেমত 20 মিনিটমান সময় উতলিবলৈ দিছোঁ। আৰু ইয়াৰ 20 মিনিটৰ পাছত দেখিছে পানীখিনি শুকালে আৰু আঞ্জাখিনিও ধুনীয়াকৈ ডাঠ হৈ আহিলে আৰু আমাৰ আঞ্জা ৰেডি হৈ গৈছে। মই এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম। আৰু গেছৰ ফ্লেমটো অফ কৰাৰ পাছত ইয়াত এতিয়া কাম আছে, মই এতিয়া ইয়াতে দিম এচামুচ কেঁচা মিঠাতেল। এই কেঁচা মিঠাতেল চামুচে আঞ্জাখনৰ সোৱাদটো বৃদ্ধি কৰি তোলে। আৰু আঞ্জাখিনি মই ছেট হ'বৰ কাৰণে ৰাখি দিলোঁ। আৰু ইয়াৰে অলপ আঞ্জা মই খাবৰ কাৰণে এটা বাটিত উলিয়াই লৈছোঁ। আপোনালোকে বাৰু আগতে এনেদৰে ইলিছ মাছৰ বেঙেনা দিয়া তেল জোল খাইছেনে? যদি নাই খোৱা এবাৰ ট্ৰাই কৰি চাব পাৰে। আৰু যিসকলে খাইছে তেওঁলোকেতো গম পায় ইয়াৰ সোৱাদটো কিমান অপূৰ্ব। ভিডিঅ'টো চোৱাৰ কাৰণে সকলোলৈকে থাকিলে বহুত বহুত ধন্যবাদ।